নমস্কাৰ মোৰ চেনেলৰ নতুন এটি ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আকৌ এটা হ্যান্ড এমব্ৰইডাৰী ডিজাইন লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। এনেকৈ মই ছবিটো আঁকি লৈছোঁ। আপোনালোকে ভিডিঅ'টোত দেখিবলৈ পাইছে। এনেদৰে মই 3টা সাৰ্কেল আঁকি লৈ সাইডৰ ডিজাইনটো কৰি ললোঁ। আপোনালোকেও তেনেদৰে আঁকি ল'ব। এতিয়া মই ডিজাইনটো কৰি গৈ আছোঁ। আপোনালোকে এই ডিজাইনটো সম্পূৰ্ণকৈ ভিডিঅ'টো চালে গম পাব মই কেনেকৈ কৰি গৈছোঁ ডিজাইনটো। তেনেহ'লে আহকচোন মই ডিজাইনটোনো কেনেকৈ কৰিলোঁ তাকে চাওঁ। আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে প্লিজ লাইক কৰিব, ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰিব। তেতিয়াহে মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে আগতীয়াকৈ পাব। আৰু এই ভিডিঅ'টো যদি আপোনালোকে মোৰ ফেচবুক পেজত চায় তেনেহ'লে প্লিজ ফেচবুক পেজটো মোৰ ফ'ল' কৰি দিব। মোৰ ফেচবুক পেজটোৰ নাম সোণালীছ কৰ্ণাৰ। তেনেহ'লে আহকচোন কেনেকৈ কৰিলোঁ তাকেই চাওঁ।